দুখত দেখৰ স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসৰ প্ৰাক্ষণত আমি আজি উপস্থিত হৈছো বৰমাৰ কালজাৰৰ মুক্তিজাৰু জিতেন্দ্ৰনাথ শর্মাৰ বাসগৃহত আৰু শতবৰ্ষ গৰকা এইগৰাকী জিতেন্দ্ৰনাথ শর্মাৰ প্ৰথমে মই বাসগৃহৰ লগতে তেখেতক মই কিছু দৃশ্যাংশ দেখুৱাবলৈ আহ্বান জনাইছো ইয়া হৈছে 1942 চনৰ ভাৰততেগ আন্দোলনৰ সময়ছোৱাৰে পৰা 1947 চনত ভাৰতে স্বাধীনতা লাভ কৰিছিল সেই সময়ছোৱাৰ যি আচলতে অক্লান্ত এগৰাকী যোদ্ধা আৰু সেইগৰাকী যোদ্ধাই আচলতে দেশৰ কেইবাগৰাকীও স্বাধীনতাৰ সময়ছোৱাৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক সান্নিধ্য লাভ কৰিছিল মহামানৱ মহাত্মা গান্ধীৰ পৰা আৰম্ভ কৰি লোকপ্ৰিয় গোপীনাথ বৰদলৈ হওক বা ভাৰত টেক আন্দোলনৰ সময়ছোৱাৰ পৰা স্বাধীনতা আন্দোলনৰ সময়ছোৱাত কেইবাগৰাকীও ব্যক্তিক লাভ কৰিছিল সান্নিধ্য অন্যহাতে তেখেতে সেই সময়ছোৱাত যে মহামানৱ মহাত্মা গান্ধীক লাভ সান্নিধ্য লাভ কৰাৰ পৰা তেতিয়াৰ পৰা আজিলৈকে কিন্তু খাদী বস্ত্ৰ পৰিধান কৰা পৰিলক্ষিত হৈছে সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছো আৰু অন্যহাতে যদিও আজিৰ তাৰিখত তেখেতৰ শতবৰ্ষ গৰকাৰ লগে লগে তেখেতে কাণেৰে আৰু চকুৰে কিছু কিছু দেখা আৰু শুনাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে তাৰ মাজতে কিন্তু ভাৰত টেগ আন্দোলনৰ পৰা আৰম্ভ কৰি স্বাধীনতাৰ সময়ছোৱাৰ আজিলৈকে সেইসমূহ স্মৃতি আজিও সজীৱ হৈ আছে তেখেতে যিহেতু সেই সময়ছোৱাত তেখেতে অতি কম বয়সীয়া আছিল কম বয়সীয়া হোৱাৰ বাবে জেলত থকাৰ পৰা বিৰত থাকিবলগা হৈছিল জেলত ৰখাৰ পৰা বিৰত ৰাখিছিল সেই সময়ত বগা চাহাবে মই প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম যদিও অকণমান অসুবিধা হ'ব তাৰ মাজতে কথা পাতিবলৈ চেষ্টা কৰিম ককা আপোনাৰ প্ৰথমতে নামটো কওকচোন মোৰ নাম শ্ৰী জিতেন্দ্ৰনাথ শৰ্মা আৰু ঘৰ মোৰ বাক্সা জিলাৰ কালজাৰ গাঁৱৰ বৰমা চুপাত মোৰ ঘৰ স্বাধীনতা আন্দোলনৰ সময়ছোৱাৰ অকণমান কথা যদি কয় কওকচোন মোৰ আন্দোলনৰ ফলৰ পৰা মই গোটেইখিনি কথা বা যিখিনি জানো মোতকৈ আৰু বহুতে বহুত জানে গতিকে মই যিখিনি জানো সেইখিনি আপোনালোকৰ ওচৰত মই ব্যক্ত কৰিলোঁ কিন্তু মোৰ এটাই কথা থাকিল যে আমি যেতিয়া মহাত্মা গান্ধী মৰে মহাত্মা গান্ধী মৰাত যেতিয়া অস্থিবিলাক আমি ভাগে ভাগে লৈ গুচি যাওঁ তেতিয়া আমাৰ মহেন্দ্ৰ মোহন চৌধুৰীয়ে ক'লে যে আমি এখন নাটক কৰিম নাটকখন হ'ল মানে আনাৰকলি আনাৰকলি নাটক আমি ময়ো ভাগ লৈছিলোঁ আনাৰকলি নাটক উদ্বোধন কৰাৰ কাৰণে পণ্ডিত জৱাহৰলাল নেহৰু দিল্লীৰ পৰা আহিল আহি পাহাত আমাৰ মহেন্দ্ৰ চৌধুৰীৰ কথা মতে আমি কলপুলি চলপুলি ৰুলিলোঁ মালা চালা দিলোঁ দিয়াৰ পিছত তেতিয়া জৱাহৰলাল নেহৰু আহিল আহি পেলাই জৱাহৰলাল নেহৰু ক'লে যে এই চব কিছু কলি আপোনাক কাৰ্ড কাৰ্ড দিয়া আমটো দেৱতা নেই হে হাম আদমি হে আপোনাক জৈছা আদমি হামে ভি ৱেছা আদমি হওঁ গতিকে এই চব কল এই পুৰা এই কলা গাছ চলা গাছ কৈ দৰকাৰ নেই হে এনেকৈ যদি তেওঁ নিজে হাতেদি টানি আনি কল পুলিবিলাক উগাই পেলালে আপুনি স্বাধীনতা আন্দোলনৰ সময়ত কাক কাক লগ পাইছিল মহাত্মা গান্ধীৰ উপৰিও কাক কাক লগ পাইছিল স্বাধীনতা আন্দোলনত মই ভীমবৰ দেউৰী গোপীনাথ বৰদলৈ দেৱেশ্বৰ শৰ্মা প্ৰফুল্ল মহন্ত আৰু এনেকে বহুত এতিয়া নামবিলাক পাহৰি গলো গতিকে এইবিলাক মানুহক জেলৰ ভিতৰত লগ পাইছিলো জেলত যাব লগা হৈছিল নেকি কি কয় জেলত যাব লগা হৈছিল নেকি জেলত মই যাব লগা হোৱা নাই জেলত গৈছিলো বুলিয়ে মোৰ মানে ওচৰ বছৰ বয়স হ'ল গতিকে জেল মোৰ নহ'ল গতিকে আমি 15 জনক জেলাৰে বাহিৰ কৰি দিলে তেতিয়া ইংৰাজ চৰকাৰ বৰ ধুনীয়া টুপি চুপি মাৰি আহি মানে একেবাৰে জেলৰ ভিতৰত প্ৰৱেশ কৰিছিল প্ৰৱেশ কৰাত তেওঁক মানে এটা মানে চৰকাৰখন দেখা পায় গতিকে তেওঁ আমাক বাহিৰ কৰি দিলে যে তোমালোক ইয়াত দৰকাৰ নাই হে বাহিৰে যাও এনেকৈ বুলি আমাক বাহিৰ কৰি দিলে আৰু তেওঁলোকে 18 বছৰৰ ওপৰত যি 3 জন মানুহ আছিল যেনে প্ৰফুল্ল বৰুৱা আৰু পণ্ডিত হেৰি হেৰি এই যে এনেকে 3 জনক মানে জেলত ৰাখিলে বাকী আমাক উলিয়াই দিলে
আপনার এগৰাকী পিতৃ তেখেতে স্বাধীনতা আন্দোলনৰ এগৰাকী অক্লান্ত সৈনিক আছিল পুত্ৰ আছে আপোনাৰ গৌৰৱ কেনেকুৱা হয় গৌৰৱটো বহুত ভাল লাগিছে তেখেতে যিমান 15 আগষ্ট আৰু 26 জানুৱাৰীত যিমান মানে বাক্সা ডিষ্ট্ৰিক্টৰ পৰা অসম ৰাজ্যিকৰ পৰা জিবিলাক মুক্তিযুঁজ আৰু আহি আমাৰ ঘৰত আহে তেখেতৰ তাৰ কাৰণে মানে দেউতাৰ কাৰণে আমি আজি ইমানখিনি মানে হ'ব পাৰিছো এগৰাকী স্বাধীনতা আন্দোলনৰ অক্লান্ত সৈনিকৰ আজির দিন তো ভাল লাগিছে সেইদিন বাক্সা ডিস্ট্রিক্টর ডিসি মেডাম আহি দেউতাক 15 আগস্টর কারণে নিমন্ত্রণ দিয়ে গেছে এইখানেও বহুত ভাল লাগিছে আর 15 আগস্ট তেখেতকলে মানে মসলপুর যাওয়ার কারণে বাইদে আমাক দেউতাক আর আমাক যাওয়ার কারণে মানে কই গেছে নিশ্চিতভাবে ধন্যবাদ জানাইছো অন্য আগরেখী পুত্র আছে তেখেতর পর কিছু কথা জানিবলে বিচারিম বর্তমান তেখেতে সদৌ মুক্তিযুদ্ধ সন্থার সভাপতি আছে তার উপরে কি কি কামত বর্তমান আছে তেখেতে যদিও তেখেতর বর্তমান সুখপুর কানেরে কোন আছে কি কি কামত ব্যস্ত হয়ে থাকে এতিয়া এতিয়া ব্যস্ত হয়ে থাকে তেখেতে এতিয়া ব্যস্ত হওয়াটো মানে বর্তমান তেখেতে যিখিনি বয়সীয়াল মানুহে যিখিনি কাম কৰি থাকে সেইবিলাক কামে করে যেনেকে ৰাতিপুৱা উঠি নিজে গা ধোয়া নিজে প্রার্থনা করা নিজে হেৰিখিনি এখেতর আগর যিবিলাক নিয়ম তেখেতে কোনো এটা নিয়মে তার মানে বাদ দিয়া নাই আর তেখেতর কারণে আমি গোটেই পুত্র সকল বা আমার বরমা অঞ্চলবাসী আমি গোটেই গৌরবান্বিত কারণ কিয় এই কোভিডর টাইমত যেতিয়া সরকারের হেৰি মতে কোভিডর টাইমত মানে উপায়ুক্ত আর ডিসি সাহেব এসপি সাহেব গোটেইবিলাক আহি দেউতা যিটো সন্মান জনায় হৈ আছে তাৰ কাৰণে আমি বিৰাট গৌৰৱ অনুভৱ কৰোঁ সন্মুখত স্বাধীনতা দিৱস স্বাধীনতা দিৱস আহিলে তেখেতে আপোনালোকৰ লগত কিবা তেনে ধৰণৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰে নেকি হয় এই 15 আগষ্ট বা 26 জানুৱাৰী আহিলে আমাৰ দেউতাৰ মানে তেওঁ শক্তিটো আৰু বেছি অহা যেন আমি অনুভৱ কৰোঁ 15 আগষ্টৰ 26 জানুৱাৰীৰ কাৰণে তেওঁ একদম আগৰ সেই ডেকা মানুহজন হোৱা বুলি আমি সেইকেইটা দিন অনুভৱ কৰোঁ আৰু বৰ্তমান চৰকাৰে তেওঁক কিবা স্বীকৃতি দিছে মুক্তি হয় তেখেতে মুক্তিযুঁজাৰু পেঞ্চন পায় 37,000 টকা আৰু তেখেতে শিল্পী পেঞ্চন পায় 9,000 টকা এইখিনি আগতে 20,000 টকা আছিল কিন্তু আমাৰ মাননীয় শ্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ অহাৰ পিছৰ পৰা এখেতসকলক তাৰমানে এই 20,000 টকাৰ পৰা চিধা চিধি 37,000 টকালৈকে এখেতসকলক পেঞ্চন দি দিছে গতিকে এই এইখিনিয়ে তেখেতসকলৰ যিখিনি চৰকাৰী সুবিধা পাব লাগে বৰ্তমান গোটেইখিনিয়ে পাই আছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ এয়া আছিল শতবৰ্ষ গৰকা যি জিতেন্দ্ৰনাথ শৰ্মাৰ পৰিয়ালবৰ্গ আৰু ইতিমধ্যে আমাৰ আগত উল্লেখ কৰিছে যে স্বাধীনতা আন্দোলনৰ সেই সময়ছোৱাৰ পৰা আজিও যিটো স্বাধীনতা আন্দোলনৰ যি যিটো সন্মুখত স্বাধীনতা দিৱস আহি আছে আৰু স্বাধীনতা দিৱসৰ সময়ছোৱাত তেখেতসকলে আজিও সেই পুৰণি স্মৃতিসমূহ আজিও ৰোমন্থন কৰে আৰু স্বাধীনতা দিৱসৰ সেই দিনটোলৈ মনত পৰি আজিও পুত্ৰ বা পৰিয়ালৰ লগত বিভিন্ন কথা অৱগত কৰাৰ কথা উল্লেখ কৰে।